নামটো হৈছে শিলায়পা আৰু তেওঁলোকৰ এটা উপাৰ্জনৰ পথ হিচাপে এই মানে উদ্যানখন বাছি লোৱা হৈছে। প্ৰশাসনক বা চৰকাৰক এটা অনুৰোধ জনাম আজি এই শিলায় পাৰ্কৰ নামত যিমান টকা আবণ্টন দিয়া হৈছে ইয়াৰ সঠিক ব্যৱহাৰ হৈছে নে নাই হোৱা তাৰ এটা সঠিক তদন্ত কৰি দোষীক শাস্তি দিব লাগে আৰু আমাৰ সেই পাৰ্কখন সম্পূৰ্ণ হোৱাত চৰকাৰে মনোনিৱেশ কৰিব লাগে।